বেলুন দি হাজাইছে বেলুনের দাম দেখছো তালিয়া ওকে বিসমিল্লাহ ঠিক আছে আজি যেটো আমাৰ ৰেংবেং সার্কল আছে কৃষি বিভাগৰ হেতু আমাৰ এখন অফিচ খুবেই প্ৰয়োজন আজি আমি সৰু এটা সাধাৰণ মানে ফটোৰ পিএম কিষাণে হওক বা বিভিন্ন সৰু সৰু আসনি বিলাক বিচাৰি আমি বুজাই যাব লগা হয় আমাৰ মানুহবিলাক খুব অসুবিধাত পৰিছিল সেই হেতুকে এগ্ৰিকালচাৰ বিভাগৰ পৰা তেওঁলোকে যোগাযোগ কৰিছিল তেওঁলোকক এটুকুৰা মাটিৰ প্ৰয়োজন যত তেওঁলোকে তেওঁলোকৰ বিল্ডিংটো গ্ৰান্ট হৈছে যে তেওঁলোকে বনাব গতিকে এটুকুৰা মাটি তেওঁলোকে বিচাৰি আছিলে সেই হেতুকে মই তেওঁলোকক নিমন্ত্ৰণ কৰিছিলোঁ যে আপোনালোকে যদি কৃষি বিভাগৰ কিবা কাৰ্যালয় বনায় তেতিয়াহ'লে আহক আমাৰ চাংমাজি গাঁও পঞ্চায়তত এলেকাত বহুতখিনি মাটি আছে তেতিয়া আমাৰ গাঁও পঞ্চায়তৰ তৰফৰ পৰা আপোনালোকক মাটিখিনি আমি দিম যে কোনো অভিযোগ নোহোৱাকৈ মাটিখিনি দিম তেওঁ আপোনালোকে কাৰ্যালয়টো বনাওক যাতে আমাৰ মানুহখিনি সুবিধা হওক এই ক্ষেত্ৰত মই অকণমান নিজে স্বাৰ্থপৰো হৈ গৈছোঁ কিহৰ কাৰণে মোৰ পঞ্চায়তৰ ৰাইজৰ কাৰণে স্বাৰ্থপৰ হৈ গৈছোঁ যে যদি ইয়াত অফিচখন হয় তেতিয়াহ'লে মোৰ পঞ্চায়তৰ ৰাইজখিনি অন্তত দূৰলৈ নগৈ পঞ্চায়তৰ মাজতে তেওঁলোকৰ যিখিনি অভাৱ অভিযোগ কৃষি বিভাগৰ ক্ষেত্ৰত যিখিনি যিহেতু আমাৰ কৃষি প্ৰধান এৰিয়া সেইকাৰণে তেওঁলোকৰ অভাৱ অভিযোগটো দূৰ হ'ব দূৰলৈ নগৈ নিচেই কাষতে পাব সেইকাৰণে মই তেওঁলোকক কৈছিলোঁ যে অফিচখন ইয়াতে বনাওক আচলতে মই আজি মোৰ কাৰ্যকাল অলৰেডি শেষ হ'বলৈ হ'লেই মই আচলতে আজি আটাইতকৈ সুখী যিহেতু মোৰ দিনতে মই এটা কৃষি বিভাগৰ কাৰ্যালয় এডিঅ' কাৰ্যালয় ইয়াত আনিব পাৰিছোঁ বা তেওঁলোকক বনাবলৈ এই মাটিটুকুৰা দিব পাৰিছোঁ সেয়েহে মই বহুত সুখী আমাৰ ৰেংবেং কৃষি চক্ৰৰ অধীনত যিখিনি কৃষক আছে সেই কৃষকখিনিৰ বিভিন্ন কাৰ্যালয়ৰ যাৱতীয় কামৰ কাৰণে যিকোনো কিবা এখন কাগজৰ যদি আমাৰ বিষয়াৰ চহী লাগে বা যিকোনো ধৰণৰ তেনেকুৱা আনুষংগিক কামৰ কাৰণে আমাৰ সততে সজাই জিলা কৃষি বিষয়ালৈ যাব অফিচলৈ কাৰ্যালয়লৈ যাব লাগে নহ'লে আমাৰ যিখিনি আমাৰ কৃষি চক্ৰৰ বিষয়া বা যিখিনি তলৰ আমাৰ এক্সটেনশ্যন ৱৰ্কাৰ্ছ আছে তেওঁলোক আমাৰ ফিল্ডত ক'ৰবাত লগ ধৰিবলৈ মানে কোনো এটা কেন্দ্ৰ নাই য'ত তেওঁলোকে ক'ৰবাত বহিব তেওঁ মানুহখিনিক লগ পোৱাৰ এটা মানে সুবিধা আছে সেই উদ্দেশ্য আগত ৰাখি পেলাই আমাৰ এই প্ৰত্যেক কৃষিচক্ৰৰ এটা এটা কৃষিচক্ৰৰ অধীনত এটা এটা ভৱন নিৰ্মাণ কৰাৰ এইটো আঁচনি লৈছে আৰু সেই হিচাপত আমাৰ আজি ইয়াতে ৰেংবেং যিটো কৃষিচক্ৰ সেই কৃষিচক্ৰৰ কাৰ্যালয়টো আজি আমি ইয়াতে আধাৰশিলা স্থাপন কৰিলোঁ আৰু এই আধাৰশিলা স্থাপন কৰাৰ পিছত কৃষি কাৰ্যালয়টো অনতিপলমে খুব বেছি নলয় চাগে ছমাহমানৰ ভিতৰত এই কাৰ্যালয়টো নিৰ্মাণটো সম্পূৰ্ণ হ'ব হোৱাৰ পিছত যিখিনি যাৱতীয় কিছুমান কাম সেইখিনিৰ কাৰণে সময় খৰচ কৰি বা পইচা খৰচ কৰি মানুহখিনি হজাৰ জিলা কাৰ্যালয়লৈ যোৱাৰ প্ৰয়োজন নাথাকিব বিভিন্ন কাম কাজ ইয়াতে সমাধান তেওঁলোকে কৰিব পাৰিব আৰু সেইখিনিয়ে এইটো আমাৰ নিৰ্মাণ কাৰ্যৰ কাৰণে 35 লাখ টকা ধাৰ্য কৰা হৈছে ভৱনটোৰ কিমান সম্পূৰ্ণ হ'ব ছাৰ এইটো আমাৰ গোটেই আচলতে গোটেই কৃষি জিলাৰ যিখিনি কৃষিচক্ৰৰ কাৰ্যালয় সেইখিনি আমাৰ 3 বছৰ ধাৰ্য কৰা আছে গোটেইখিনিৰ কাৰণে কিন্তু আমি ভাবিছোঁ এটা ভৱন শেষ কৰাৰ কাৰণে চাগে 3-4 মাহ তেনেকুৱা ধৰণৰ হ'ব কিন্তু পৰ্যায়ক্ৰমে কৰি আহিবৰ কাৰণে অলপ দীঘলীয়া হ'ব পাৰে ছাৰ কিমানটা এনেই কৃষি ভৱন হ'ব সমগ্ৰ জিলাখন আমাৰ 10টা আমাৰ হজাই জিলাৰ অধীনত আমাৰ 10টা কৃষিচক্ৰ আছে আৰু প্ৰত্যেক কৃষিচক্ৰৰ অধীনত এটা এটা তেনেকুৱা ধৰণৰ চক্ৰ অনুযায়ী এনে কাৰ্যালয় এটা এটা হ'ব আৰু 10টা আমাৰ কাৰ্যালয় হোৱা ইয়াত পৰিকল্পনা আছে হজাই জিলাত থেংক ইউ